আপোনালোকে বাৰু গাইজ সদায় মানে ভাজা তেলটো খাই চাগে, ভাজা তেল এইটো চাওক, এইটো আপুনি মানে তেলটো সদায় বাজি খাই আছে, কিন্তু আপুনি গম পাইছেনে মানে আপুনি বাজি তেলটো খাই আছে কিন্তু আপোনাৰ এইটোৰ ওপৰত কি কি কৰা আছে আজি আপোনালোকক আজি ভিডিঅ'টো কৈ দিম। বাজা তেলটো খালে আপোনাৰ কি কি বেমাৰ হ'ব পাৰে আৰু পিছত আপুনি এইটো বেমাৰৰ পৰা কেতিয়াও আপুনি বাচিব নোৱাৰিব, গতিকেলৈ আজি ভিডিঅ'ত আপোনালোকক কৈ দিম। তাৰপৰা আকৌ ইয়ালৈ মই আহিছোঁ মানে কাৰণ তাত অলপ হুলস্থুল পৰিৱেশটো সৃষ্টি হয়, সেইকাৰণে ইয়ালৈ আহিছোঁ। গাইজ আপোনালোকে মানে আৱাজটো বিচাৰিছে, বাজা তেলটো আপুনি সদায় খাই আছে কিন্তু আপোনাৰ মানে বেমাৰ কি কি হ'ব পাৰে আজি ভিডিঅ'ত গৈছোঁ তেতিয়াহ'লে বলোচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ মই কোনো ইউটিউব চেনেল সকলোকে, আজি আপোনাৰ কাৰণে মজা এটা ভিডিঅ' ওলাইছোঁ, এই মজা ভিডিঅ'টো সকলোকে চাই দিব বুলি কাৰণে মানে আপুনি মানে প্ৰথমতে ক'ম যে আমি বাজা তেল তেলটো আমি কিহেৰে বনাই, তেলটো বিভিন্ন ধৰণৰ জবা ফুল হওক বা কিবা সৰিয়হ হওক বা তেলটো আৱিষ্কাৰ কৰা হয় মানে বনোৱা হয়। আৰু মানে তেলটো প্ৰথমতে ক'ম যে আপুনি মানে তেলটো দুবাৰ ইউজ নকৰিব, প্ৰথমতে আপুনি তেলটো বাজিলে মানে যি হওক মাংসই বাজিলে হওক কিবাই বাজিলে হওক আকৌ তেল থাকে সেই তেলটো দুবাৰ কেতিয়াও ইউজ নকৰিব, এইটো ভালকৈ ধুবি তাৰপিছত আকৌ বেলেগ তেল ইউজ কৰিবি। আৰু মানে আপোনালোকে আজি ক'ম মানে আপুনি তেল তোমাৰ এক বছৰ মানে দিনৰ দিনটো খাই আছে আৰু হোষ্টেলত থকা ল'ৰা ছোৱালীবিলাকে প্ৰায়ভাগ বাজা তেল খাই থাকে, বাৰু ঘৰত থকা হওক মানে পঢ়া শুনা ল'ৰা ছোৱালীবিলাকে বাজি তেল সদায় খাই থাকে, কিন্তু বাজি তেল যদিহে খাই থাকে তেন্তে আপোনাৰ বিভিন্ন ধৰণৰ বেমাৰৰ সৃষ্টি হয়। মানে বাজি তেলটো যদি খাই থাকে আপুনি কেতিয়াবা মানে বইলকেও খাই চাবা, তেতিয়া আপোনাৰ স্বাস্থ্যটো মানে বাচি থকাৰ চান্স আছে। মানে এনেকুৱা হয় যে বিভিন্ন ধৰণৰ বেমাৰ যিবিলাক সৃষ্টি হয় এইবিলাক মানে বাজা তেলৰ জৰিয়তে সৃষ্টি হয়, যেনেবা হাৰ্ট এটেক কিবা কিবি মানে কেঞ্চাৰ বুলি কয়, সেইকাৰণে মানে এইবিলাক মানে বাজা তেল বেছিকৈ খোৱাৰ ফলত হয়। আৰু বাজা তেল বেছি কাৰণে মানে মানুহে এনেকুৱা আৰু আপোনাৰ মানে এনেকুৱা হ'ব পাৰে যে আপুনি মানে আপোনাৰ চুলিবিলাকে বেছি পকিব পাৰে যদি বাজা তেলটো বেছিকৈ খাই থাকে। আজি মানে আপোনালোকক ধুনীয়াকৈ বুজাই দিম বুলি ভাবিছিলোঁ আমি মানে আজি ভিডিঅ'টো মানে ইমানকৈ বুজাব নোৱাৰিলোঁ, তাৰপিছত আজি ভিডিঅ'টো সৰু সেইকাৰণে আপোনালোকৰ সৰু চেনেলটো মানে সেইকাৰণে সৰু ভিডিঅ' লৈ অকণ কৰণে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে আপুনি লাইক কৰি শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব বা তাৰপিছত যদি আপোনালোকে ছাপোৰ্ট কৰি থাকে তেন্তে আগলৈ মই সেইকাৰণে ধুনীয়া।